এতিয়া একাধিক পদত নাপায়, কারণ এটা নিয়ম করা আছে যে যোনে চতুর্থ শ্রেণীত পায় তৃতীয় শ্রেণীত পায় তেওঁ চতুর্থ শ্রেণীত নাপাব, যোনে উপরের স্কেলটোত পায় তেওঁ তলর পজিশনটোত নাপাব। গতিকে এইবার যাতে তেনেকুৱা ধৰণৰ ডাবল কেন্ডিডেট নহয় তাৰ বাবে এবাৰ বহুতখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এইবাৰ কেন্ডিডেট লাভ হয় নহ'লে 1-1.5 হাজাৰ ল'ৰা ছোৱালীয়ে ডাবল পায়। এইবাৰ আমি এটা ঠিক কৰিছোঁ আৰু লাষ্টত কোনোবাই যদি ডাবল পায় আমি আৰু এটা চিন্তা কৰি আছোঁ যে একেটা পোষ্টত দুটা হ'লে লটাৰী দি এটা কৰি দিওঁ। যেতিয়া বহি নিৰীক্ষণ হ'ব তেতিয়া অসমৰ 6 বা 7 শিক্ষাবিদ এক্সটাৰ্নেল ইভালুৱেটৰ হিচাপে তাত উপস্থিত থাকিব, যাতে বহিত কোনো, এতিয়াতো বহি সিল পেক আছে, সিলৰ প্ৰথমবাৰৰ বাবে হ'ব নেকি স্যার? ৰাজ্য চৰকাৰো আমি কৰিছোঁ, যোৱাবাৰো আমি কৰিছোঁ, অইন ঠাইত কৰা দেখা নাযায়। ভাৰতৰ অইন ঠাইত নাই, ভাৰতৰ অইন ঠাইতটো লুকাই লুকাই কৰে। আজি এতিয়া মোক ইমান দিনে কংগ্ৰেছে সমালোচনা কৰিছিল ইণ্টাৰনেট বন্ধ কিয় কৰিছে, আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে পৰীক্ষা পাতিছে, আজি তেওঁলোকে অসমৰ পৰা শিকি ইণ্টাৰনেটটো বন্ধ কৰি দিছে। যোৱাকালিলৈকে যি কংগ্ৰেছ দলে সমালোচনা কৰি আছিল ইণ্টাৰনেট কিয় বন্ধ কৰিছে, আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে অসমৰ পৰা শিকি পৰীক্ষা হৈ থকা সময়ছোৱাত ইণ্টাৰনেট বন্ধ কৰিছে। তাৰমানে অসমে আজি দেশক ৰাস্তা দেখুৱাই আছে। এই অভিযান চলি থাকিব স্যার? আপোনাৰ নিকা কৰা অভিযান চলি থাকিব, সি এপইণ্টমেণ্ট গণ্ডগোল নাই। বিশেষকৈ এতিয়া অক্টোবৰৰ পৰা পুলিচৰ নিযুক্তিও হ'ব, আমাৰ ইয়াত বেলেগ কথা একো নাই, সব ল'ৰা ছোৱালীয়ে ভাল কৰি চাকৰি পালে হ'ল। আৰু ভালকৈ মহিলাৰ চেকিঙো হ'ব, মহিলাৰ চেকিং নহ'লে মহিলাই যদি কাগজ লৈ আহে কেনেকৈ হ'ব? গতিকে এয়াৰপৰ্টত যেনেকৈ চেকিং কৰে, সুধি লয়, পাৰ্মিশ্যন লয়, লৈ পেলাই চেক কৰিব, চেক নকৰিলে পৰীক্ষা কেনেকৈ? এইটো যদি মহিলা বুলি মহিলাক চেক নকৰোঁ, কালি পৰহি ল'ৰাবিলাকে ক'ব যে ছোৱালীবিলাকে তোক ছোৱালীক চেক নকৰিলে ল'ৰাক কিয় চেক কৰিছে? সেইকাৰণে আমি ছোৱালীজনীক সুধি ল'ম যে আপোনাক আমি চেক কৰিম, আপোনাৰ আপত্তি আছে নেকি? বোলে মোৰ আপত্তি আছে। আপত্তি যদি আছে তেতিয়াহ'লে তেওঁক আমি বেলেগ ৰুমত বহি পৰীক্ষা দিব দিম আৰু তাত আমি ইনভেজিলেটৰ বেছি ল'ম।